back to my YouTube channel. Aji ami room eta gos puli apnalukur ba bhal ami jitu oxygen lo he oxygen tu kor pa pao ami gosor pa pao hebabe apnalukur ba bhal ghorte hok ba rasta rite hok joden hok apnaluke gos puli ruba to ami gos puli tu room kisna sura pulile bahut dhuniya lage bhal aru bahut dhuniya dekhibole hebabe ami ta gos puli room apnaluke sai thakibo আমি এটা গৈ আছো এটো আমাৰ পদুলি হয় দেখিছে আপোনালোকে এটো আমি এটা তাহে অকমান আগত ৰুম আপোনালোকে চাই থাকক এটোৱে আমাৰ আলিটো দেখিছে না আপোনালোকে মানে পদূলি আমাৰ পদূলিটো বহুত দীঘল দেখিছে না আপোনালোকে বহুত দীঘল বহুত আমি এতিয়া হওঁ তাত ৰুম ওৱা ইয়াৰ ৰুম আপোনালোকে চাই থাকিব এতিয়া আমি ৰুবলৈ যাওঁ বলকচোন এইটো দেখিছে না আমাৰ ৰাস্তাটো এইটো দেখিছে আপোনালোকে বহুত দূৰলৈকে আছে আমি এতিয়া কৃষ্ণচূড়া পুলিটো ৰৈ আছে দেখিছে আপোনালোকে কৃষ্ণচূড়া পুলিটো ৰৈছে এইটো এইটো কৃষ্ণচূড়া পুলিটো আপোনালোকৰো বৰ এনেকে আলিৰ কাষত এনেকে ফাইনেলি আমাৰ ৰোৱা হৈ গ'ল পুলিটো বহুত গৰম সেইবাবে অলপ পানী দি দিছোঁ গৰু ছাগলীয়ে নাখাবৰ বাবে এনেকৈ বেৰি দিছোঁ দেখিছে আপোনালোকে আমাৰ ৰোৱা হৈ গ'ল দেখিছে আপোনালোকে আমি এতিয়া পুলিটো ৰুলোঁ দেখিছে না আপোনালোকে এইটো পুলিটো আমি ৰুলোঁ এইটো হৈছে না ক'বচোন ৰোৱাটো আপোনালোকে ছাগলীয়ে নাখাবৰ কাৰণে মানে এইটো বেৰি দিছোঁ এনেকৈ দেখিছে আপোনালোকে ছাগলী আপোনালোকো বেৰি দিব এনেকৈ ছাগলীয়ে নাখাবৰ কাৰণে দেখিছে আপোনালোকে সেইটো দেখিছে আপোনালোকে যদি ভিডিওটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিও ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব বাই বাই।